I
বিশ্বাস কৰিলো দৈত্যপতি আমাৰ মহাস্ত্ৰবিলাক আপোনাৰ কুণ্ডত ঘূৰি ভাঙ হৈ গ'ল। আজিৰ পৰা আমি সকলোৱে এই পৃথিৱীতে মহামূল্য ঘোষণা কৰিম। তোমালোকে ভয় নকৰিবা, আমাক বাচানিব পৰা কাৰো শক্তি নাই। পৃথিৱীতে মহাপ্ৰলয় ঘোষণা কৰিব। পৃথিৱীটো পাই গছ-গছনি তলুচিহ্ন মনুষ্য কোনো হাৰি যাব নোৱাৰি। আৰু আমি দৈত্যতা নকৰে এই মহাজলতে বিচৰণ কৰিব পাৰে। যিমানবিলাক বেদ বেদান্ত সকলোবোৰ হৰণ কৰি আমাৰ অধীনলৈ আনিবলৈ আৰু সেই জ্ঞানৰ অধিকাৰী হ'বলৈ মহাপ্ৰলয় শেষ হোৱাৰ পাছত তাৰ পৰা জ্ঞান হৰণ কৰি আৰু সভ্যতা বিস্তাৰ কৰিব লাগিব। স্বামী বৰণ কৰিবলৈ অমান্তি হৈছে, গতিকে তাক ধৰি আনি মোৰ পত্নী কৰিব তাৰ আগতে সেই ব্ৰহ্মা দেৱতা পৃথিৱীৰ মূল্যৱান শাস্ত্ৰ বেদ বেদান্ত সকলোবোৰ পৰ্বতৰ গুহাত লুকুৱাই ৰাখিছে। সেইবোৰ বিচাৰ কৰিব লাগিব। পলম হলে লুকুৱাই পেলাব।
হৰিশনে দেৱ পুৰন্দৰ আরে হতে চলে দেব গর অতি ক্রোধ বর দেবরাজ অগ্নিদেৱ ভয়ঙ্কর বিপদে আগুন ধরেছে অমরাবতীপুর দৈত্য দানবরে আমার অমরাবতী আক্রমণ করেছে কি কি ভীষণ দুঃসংবাদ শুনাৰ আহে অগ্নি দেৱতাই আৰু স্বৰ্গত শান্তি লাভ কৰিব নোৱাৰে বাৰে বাৰে অসুৰৰ লগত যুদ্ধ কৰি পৰাস্ত হৈছোঁ বহুতো লাঞ্ছনা ভোগ কৰিছোঁ দেবরাজ হে বুলি বিনা যুদ্ধ অসুৰৰ লগত স্বৰ্গ ৰাজ্য এৰিব নোৱাৰি আপুনি যুদ্ধ ঘোষণা কৰক তেন্তে ৰৈ থকাৰ সময় নাই দেৱগণ আজিলৈ অবা ইমানতে মংগ সকলো দেৱ আমাৰ যুদ্ধৰ বাবে সাজু হোৱা জয় দেৱৰাজ ইন্দ্ৰ জয় জয় দেৱৰাজ ইন্দ্ৰ জয় জয় দেৱৰাজ ইন্দ্ৰ জয় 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 কতে হে স্বর্গর দেবরাজ ইন্দ্র স্বর্গ হইত পাতাল জয় করার উদ্দেশ্যত পৃথিবীর মহা ধূমকেতু স্বর্গত উপস্থিত হয়েছে দানবসকল আক্রমণ করা যাতে চাৰিওফালৰ পৰা এটাও দেৱতা হাৰি যাব নোৱাৰে কোন তই দানৱ কিয় বিনা লোকক ৰাজ্য আক্ৰমণ কৰে বতাইছ প্ৰমাণ এই বৰ্ষৰ আঘাতত বহু দৈত্যৰ মুণ্ড চেতন হৈ পৃথিৱীত বাগৰি পৰিছে তই কোন ক্ষুদ্ৰ দানৱ মোক চিনি পোৱা নাই দেৱৰাজ নাম হ'ল ভয় দৈত্য পৃথিৱীৰ ভূভাৰৰ হৰণ হেতু লক্ষ্মীয়ে মোক স্বজন কৰি পঠাই দিছে এইবাৰ স্বৰ্গৰ অধিপতি হ'ব এই হয় দৈত্য অপেশ্বৰী লয়ালাস নৃত্য আৰু নুপুৰৰ ধ্বনি শুনিবলৈ নাপাবি তহঁতে তোক আৰু ইয়াত স্থান দিয়া নহ'ব কি চাই আছে দানৱসকল আক্ৰমণ কৰা যাতে চাৰিওফালৰ পৰা এটাও দেৱতা হাৰি যাব নোৱাৰে দেৱগণ যাৰ যি মহস্ত আছে অসুৰৰ ওপৰত প্ৰহাৰ কৰা চাওঁ বাৰু কেনেদৰে বাচি যায় সিহঁত স্বৰ্গ ৰাজ্যৰ পৰা তহঁতৰ মৃত্যু চাপিছে ওচৰ তেন্তে হওক কিদৰে অসুৰৰ ভয়ত পলায়ন কৰিছে দেৱতা মণ্ডলী বাক্যযুদ্ধৰ লোহে প্ৰয়োজন হস্তে কৰোৱা লিংগন এ লাগিল মৰম দেখা অতি ভয় কৰ চোকা স্থলয়া কৰিলা প্ৰহাৰ এজন লাগিল মৰম দেখা লাগিল মৰম দেখা
হে জয় ভরে বকুমতি ভরে বকুমতি কম্পে ভরা ধর কম্পে ভরা ধর রাম হরি রাম হরি রাম হরি রাম হরি ও বুলে হরি বজর বুলে হরি বজর এই শক্তিলৈ যুঁজিব আহিছিলে হৰদত্তৰ লগত আজিৰ পৰা এই অমৰাৱতীপুৰৰ অধিকাৰী হ'ব এই হৰদত্ত পিতা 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 মোৰ দুখ মাৰ্জনা কৰক পিতা মোৰ দুখতে আজি পৃথিৱী ধ্বংস হ'ব ধৰিছে মোক ক্ষমা কৰক পিতা মোক ক্ষমা কৰক কুলাংঘাৰ পুত্ৰ পিতা তই আজি মোৰ পুত্ৰ হৈ কুকৰ্মত লিপ্ত হলি পিতা তই গভীৰ শাস্ত্ৰ জ্ঞান ইয়ালৈকে ললি পিতা তোৰ তুতকীয়া গুণ মই চিৰদিনৰ বাবে কৰিম লিপ্ত দূৰ হ পিতা মোৰ পিতা পিতা মই মোৰ দুখ শতবাৰ স্বীকাৰ কৰিছোঁ পিতা ইউৱে কৰ্মৰ ফল পিতা ইউৱে কৰ্মৰ ফল কি কৰ্মৰ ফল পিতা তই মোক শাস্ত্ৰ জ্ঞান শিকাবলৈ আহিছ মোৰ চাৰি পুত্ৰই মোৰ কথা পালি সাংসাৰিক হৈ মোৰ সৃষ্টিত মান বঢ়াইছে আৰু তই পিতা আৰু তই তোক সংসাৰ কৰিবলৈ কয় তই মোৰ বাক্য হেয় জ্ঞান কৰি পৃথিৱীত নিজকে জ্ঞানী পুৰুষ বুলি ভাবি তই মোৰ বাক্য লংঘন কৰিলি এইবাৰ তোক মই ক্ষমা নকৰিম তোক মই ব্ৰহ্ম ভাৱ পিতা নাই পিতা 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 স্বাহা পিতা দেখা পিতা লীলা ঈশ্বৰ পিতৃহাতে পুত্ৰ আজি পিতা অভিশপ্ত ভৈলা তোৰ সকলো শাস্ত্ৰ জ্ঞান এই মুহূৰ্ততে নাইকিয়া হওক সত্যৰ বংশত তোৰ জন্ম লয় পিতা আবদ্ধ হয় নাই পিতা সত্যত থাকিবি গৈ পিতা পিতা এনে ব্ৰহ্মশাপ নকৰিবা প্ৰদান পিতা
তুমি সৃষ্টির অধিকারী তোমার তোমার পুত্র পিতা ক্ষমা করা পিতা ক্ষমা করা পিতা নহয় খণ্ডন মোৰ আবেগত সৰগ ভস্মীভূত পিতা পিতা লঘু দুখত গুৰুতৰ শাস্তি কৰিলা প্ৰদান আই পিতা মোৰ ব্ৰহ্মঘাত নহয় খণ্ডন পিতা কুলাঙ্গাৰ পিতা মোৰ সন্মুখৰ পৰা আঁতৰি যা পিতা তুমি মোৰ হাজাৰ বছৰ তপস্যা সাধনাৰ ফল নিমিষতে ধূলিত চাট কৰি দিলা হে প্ৰভু ভোলানাথ হে নাৰায়ণ চাই যোৱা আজি দেৱৰীৰ অৱস্থা পিতাৰ ব্ৰহ্ম সাপৰ উদ্ধাৰৰ উপায় দিয়া মোক শুন পুত্ৰ সত্য যুগত বহ্নিমান নামে ৰজা হয় শতাধিক ৰমণীক বিবাহ কৰাই মোৰ সৃষ্টি সুন্দৰ কৰি তুলিবি আৰু ত্ৰেতা যুগত ৰাক্ষস কুলত জন্ম লৈ ৰাক্ষসৰ কন্যাক বিবাহ কৰাই বংশ বৃদ্ধি কৰিবি নাই পিতা ডাঙৰকৈ শকুনি ৰূপে জন্ম পিতা কৰ্ম বিচাৰ নকৰি কুৰুক্ষেত্ৰৰ ৰণৰ শেষত মুক্তি লাভ কৰিবি আৰু কলিত আকৌ নাৰদ ৰূপে জন্ম লৈ হাজাৰ বছৰ তপস্যা কৰি শাস্ত্ৰ জ্ঞান লাভ কৰিব পাৰিবি পিতা তোমাৰ আজ্ঞা মই নতহিৰে কৰিম পালন শুনা পিতা লঘু শাস্তি কৰিলা প্ৰদান যোৱাৰ আগতে পুত্ৰৰ ব্ৰহ্মসাপ লোৱাহিৰ পাতে দেখা দেখা সর্বজন দেখা খাবে করি পুত্র হতে পিতৃ অভিভক্ত হইলা হরি সর্বজনে বুলা রাম পিতা আজি সঙ্গে চিরদিন তুমি মানৱৰ অপূজ্য হৈ ৰবা তোমাৰ নামত নহব কতাবি কোনো মন্ত্ৰ উচ্চাৰণ পিতা মোৰ বাক্য নহয় খণ্ডন পুত্ৰ কি কাম কৰিলে পিতা ব্ৰহ্মখাপ কৰিলি প্ৰদান হায় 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 কৰ্ম দুখত ময়ো অন্ধকাৰত ডুব গলো পিতা দাদা কিয় তুমি পিতাক
মোৰ অভাৱ নহয় খণ্ডন পিতা দেৱৰক্ষী প্ৰভু তোমাৰ বিন বাদ্য সকলো ভূমিত পৰি আছে কিয় বিপদৰ সময়ত দেখা পোৱাৰ বাবে মোৰ জীৱন সাৰ্থক হ'ল পিতাই পিতাই দিলে মোক ব্ৰহ্মশাপ তিনি যুগ ধৰি মই সাংসাৰিক জীৱন যাপন কৰিব লাগিব প্ৰভু প্ৰজাপতি সেই হেতু পুত্ৰই মোক ব্ৰহ্মশাপ কৰিলে প্ৰদান নাৰদ চিৰদিন মই অপূজ্য হৈ যাম মানৱ সমাজত নাথাকিব মোৰ নামত কোনো পূজা পাতল যাগ যজ্ঞ এইখন ব্ৰহ্মশাপত পতিত হলো পিতা পুত্ৰই কিয় এনে ব্ৰহ্মশাপত লিপ্ত হ'ল সকলোবোৰ ভাগ্যৰ লিখন মহাপ্ৰলয় হোৱাৰ আগতে আমি নিজেই মহাপ্ৰলয় সৃষ্টি কৰিছোঁ নাৰদৰ ব্ৰহ্মশাপ মই খণ্ডন কৰিব পাৰিম কিন্তু প্ৰজাপতি আপোনাৰ ব্ৰহ্মশাপ চিৰদিন থাকিবই ধৰাৰ পক্ষে প্ৰভু কোনো উপায় নাই দাদা বিদায় মোৰ অপৰাধ মাৰ্জনা কৰিব নাৰদ দত্তই সকলোবোৰ প্ৰেতাস্ত্ৰ হৰণ কৰি লৈ গৈছে মহাপ্ৰলয়ৰ সময়ত সি সকলোবোৰ লৈ পানীত ডুব মাৰি সোমাই থাকিব প্ৰভু আপুনি তাৰ একে আকৃতিৰ ৰূপ ধৰিহে তাক বধ কৰিব পাৰিব প্ৰভু দেৱৰ্ষি পুনঃসবাৰ এই বিকৃত নাৰদৰ শতকোটি প্ৰণিপাত কৰিব গ্ৰহণ বিদায় প্রভু বিদায় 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 ভোলানাথ বিদায় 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 পিতা পিতা বিদায় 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 সরস্বতী বিদায় সৰস্বতী প্ৰভু এয়া দেৱৰ্ষি নাৰদৰ সম্পত্তি তোমাৰ হাতত গতালো ভাল প্ৰভু প্ৰজাপতি প্রভু আমাৰ সকলোবোৰ চেষ্টা বিফল হ'ল দৈত্যই সকলোবোৰ বেধাস্ত্ৰ হৰণ কৰিলে প্রভু
প্ৰজাপতি মই বৰ মহাপাতকী আপোনাৰ আদেশ পালন কৰিব নোৱাৰিলোঁ মই এতিয়া অজ্ঞানিত পৰিণত হ'লোঁ প্ৰজাপতি এইবিলাক সকলো ভাগ্যৰ লিখন কোনেও খন্দাব নোৱাৰে আজি পৃথিৱীৰ পৰা লক্ষ্মী মাৰ গ'ল শাস্ত্ৰবিদ নাৰদো কক্ষচ্যুত হ'ল গতিকে এনেবোৰ বিপদে আৱৰি ধৰিবই দেৱৰ প্ৰজাপতি প্ৰভু যেনে তেনে হ'লেও বেদশাস্ত্ৰ উদ্ধাৰ কৰিবই লাগিব উদ্ধাৰৰ উপায় পাইছো যেতিয়া সেই কামত আগবঢ়াই ভাল হ'ব যদি বেদশাস্ত্ৰ উদ্ধাৰ কৰিব নোৱাৰো মানৱ সমাজ জ্ঞানৰ পৰা বঞ্চিত হ'ব আমি সত্যব্ৰত ৰজাৰ ওচৰলৈ যাম পিতা পুত্ৰৰ এনে তৰ্ক শুনিহে ইয়াত পালো প্ৰজাপতি প্ৰভু হোৱা কথা হৈ গ'ল চিন্তা কৰি নাথাকিব ভাজ্যা লক্ষ্মী নাই কিন্তু সৰস্বতী এতিয়া আমাৰ হাতত আছে আমি আহো প্ৰজাপতি মই অনুতপ্ত প্ৰভু মই অনুতপ্ত দুখ কাৰো নাই সকলোবোৰ বিধিৰ লিখন প্ৰজাপতি প্ৰভু যাওক আপুনিও কিবা উপায় কৰক ভাল প্ৰভু বলক ভোলানাথ বলক প্ৰভু এতিয়া বল নিজ কৰ্মত হওঁগৈ অগ্ৰসৰ বলক পিতা মোৰ দুখে চলি যায় দেৱ সৃষ্টি কৰ আৰে দেখা সৰ্বজনৰ কেনে নিদাদৰ আৰে দেখা সৰ্বজনৰ কেনে ও হরি ও শোভা বাজে প্ৰবেশিলা ৰাজা সত্য ব্ৰত সঙ্গে আহে মন্ত্ৰী বৰ অতি সঙ্গে মন্ত্ৰী বৰ অতি মনোহৰ আৰে এহি মতে পাইলা রাম হরি রাম হরি বুড়ারি
राम हरि गोरा ধৰ্মৰ প্ৰভাৱ দিনক দিনে লোপ পাব ধৰিছে অধৰ্মৰ আগমন যেন হয় অনুমান পিতামোৰ প্ৰিয়ৱতৰ কথা অনুধাৱন কৰি পৰিছে মনত সত্যৰ যুগৰ শেষত হ'ব মৎস্য অৱতাৰ পৃথিৱীত হ'ব এক মহাপ্ৰলয় মহাসাগৰৰ জলধাৰাই ডুবাব সমস্ত পৃথিৱী নাথাকিব একো জীৱ জন্তু তৰু তৃণ গছ লতা সেই হেতু পৃথিৱীত হেৰাব ধৰিছে ধৰ্মৰ প্ৰভাৱ কিন্তু কেতিয়া হ'ব এই মহাপ্ৰলয় তাক জানিম কিদৰে সকলো বুজি হৰিৰ লীলা তেওঁ জানিব তেওঁ হে মহালীলা কেতিয়া কৰিব আহ্বান শুনক মহাৰাজ কওক মন্ত্ৰীবৰ আপোনাৰ পিতৃদেৱ পৰম ধাৰ্মিক মহাজ্ঞানী তেওঁ কৈছিল যে পৃথিৱীত অনতিক্ৰমে মহাপ্ৰলয় অমংগলে দেখা দিব গতিকে সেই দিনলৈ বেছি সময় নাই মহাৰাজ আপুনি কোনো চিন্তা নকৰিব একচিত্ত শ্ৰীহৰিক কৰক আৰাধনা সেই কথা সঁচা মন্ত্ৰীবৰ ভগৱানৰ বাহিৰে আমাক কোনো একো কৰিব নোৱাৰে সত্যত ব্ৰতী হৈ থকাৰ বাবে ভগৱানে আমাক এই পৃথিৱীৰ শ্ৰেষ্ঠ ৰাজস্ব স্বীকাৰ কৰি এই জম্বুদ্বীপ উপহাৰ দিছে মন্ত্ৰীবৰ ঋষি মণিগণক আনক গৈ মাতি মহাপ্ৰলয়ৰ কথা কৰো আলোচনা মহাৰাজ মন্ত্ৰীবৰ ঋষিমণিসকলৰ নাই প্ৰয়োজন আপোনাৰ পিতৃ প্ৰিয়ৱতে কৈছিল যে পৃথিৱীত যেতিয়াই হ'ব মংগল তেতিয়াই একচিত্ত শ্ৰীহৰিক আৰাধনা কৰিলে শ্ৰীহৰি দয়স্থিত হৈ ভক্তক উদ্ধাৰ কৰিব আপুনি কোনো চিন্তা নকৰিব মহাৰাজ সঁচা কথা মন্ত্ৰী প্ৰিয়ৱতৰ পুত্ৰ মই নাম মোৰ সত্যৱত আছে মোৰ ধৈৰ্যৰে সীমা পিতৃৰ বাক্য অনুসৰণ কৰি যাম মই কৰ্তব্য কৰি বলক মন্ত্ৰীবৰ হৰি মন্দিৰত একান্ত মনেৰে আৰাধনা কৰোগৈ দেৱনাৰায়ণক বলক মহাৰাজ হরি বাজে প্রবেশিলা রানী মায়া লয়লাকে চলি যাই যেন ধীৰ
কয়া শোভানভি কর রাম হরি রাম হরি বুলানীর বুলানীর রাম হরি বুলানীর কিয় আজি অৰ্থাৎ বাওঁ চকু বাওঁ বাহু লৰিছে সঘনে কিবা যেন অমংগলৰ আগজাননী হৈছে অনুমান দিনতে শিয়াল কুকুৰবোৰ আৰ্তনাদ কৰিবলৈ ধৰিছে নিশ্চয় ৰাজ্যত কিবা অমংগল হৈছে যাওঁ পলম নকৰি স্বামীৰ কাষলৈ যাওঁ স্বামী পৃথিৱীখন দিনক দিনে অধৰ্ম ফালে গতি কৰিব ধৰিছে নিতে নতুন ঘটনা প্ৰবাহে চায়ুৰ ফালৰ পৰা গ্ৰাস কৰিব ধৰিছে অনাবৃষ্টি বিনা মেঘে বজ্ৰপাত এইবিলাকৰ কিবা কাৰণ ভাবিব পাৰিছেনে মন্ত্ৰীবৰ কোনোবাই যে মোক কয় কানে সত্যব্ৰত তোৰ ৰাজ্য ধ্বংস হ'বলৈ আৰু বেছি সময় নাই সঁচা কথা মহাৰাজ চতুৰ্দিশে কেৱল হাহাকাৰ ধ্বনি শুনিবলৈ পোৱা গৈছে হৰি মন্দিৰৰ দবাকা নিজে বাজিব ধৰিছে কিবা যেন বিপদৰ আগজাননীহে দিছে দিন ৰাতি একাকাৰ কৰি ৰাজ্যৰ চাৰিওফালে প্ৰদক্ষিণ কৰি মই এই ৰাজ্য কৰিছো শাসন তথাপিও সকলোৰে মনত কেৱল এটাই প্ৰশ্ন ভাৱ হয় উদয় কিবা যেন মহাপ্ৰলয় হৈ পৃথিৱীখন গ্ৰাস কৰিব দিন দুপৰতে শিয়ালে ৰাও দিব ধৰিছে মন্দিৰ ধৰ্মৰ ধ্বজাৰ ওপৰত কিদৰে সগুণবোৰে মাংসপিণ্ডলৈ টনা আজোৰা কৰি ধৰ্ম মন্দিৰ কলুষিত কৰি পেলাইছে এনে অমংগলৰ আগজাননী পাই কিয় জানো প্ৰজাসকল নীৰৱ হৈ আছে ইয়াৰ উপায় দিয়ক মন্ত্ৰীবৰ মোক ইয়াৰ উপায় দিয়ক ভগৱানক চিন্তা কৰা বাহিৰে অন্য উপায় নাই মহাৰাজ অমংগল খণ্ডৰ বাবে মহাযজ্ঞ কৰাটো ভাল হ'ব মহাৰাজ মহাৰাজৰ জয় হওক কোন আপোনালোক দেখাত সুন্দৰ ব্ৰাহ্মণ যেন
হয় অনুমান দয়া কৰি আসন গ্ৰহণ কৰক আসন গ্ৰহণ কৰিবলৈ সময় বৰ তাকৰ হ'ল মহাৰাজ আমি বৰ বিপদত পৰিছোঁ মহাৰাজ আমাক ৰক্ষা কৰিব পাৰিব নেকি সেয়েহে আমি ইয়ালৈ আহিলোঁ সেই দিজ্জবৰ মই একো বুজিব পৰা নাই চাৰিওফালে বিপদৰে আগজাননী দেখি মই একেবাৰে দিশহাৰা হৈ পৰিছোঁ মহাৰাজ দিজ্জবৰ পৃথিৱীত মহাপ্ৰলয় আৰম্ভ হৈছে তাৰ ফলস্বৰূপে দেশত মাৰি মাৰক দুৰ্ভিক্ষই দেখা দিছে প্ৰজাৰ মনত শান্তি নোহোৱা হৈছে সেই দৃশ্য ময়ো অহৰ্নিশে দেখিবলৈ পাইছোঁ দিজ্জবৰ ৰাজ্যৰ চাৰিওফালে প্ৰজাৰ হাহাকাৰৰ ধ্বনি ময়ো শুনিবলৈ পাইছোঁ সেয়েহে আমি এক মহাযজ্ঞ আৰম্ভ কৰিব খুজিছোঁ কিন্তু মহাযজ্ঞ আৰম্ভ কৰিব খোজোতেই লাগিল নহয় খেলি মেলি জল দেৱতাই হুংকাৰ তুলি কৈ গ'ল এটা বস্তু সাগৰত দান দিলেহে এই যজ্ঞ সমাপ্ত কৰিব পাৰিব ইয়াত কোনো ধন সোণৰ নাই প্ৰয়োজন জল দেৱতাৰ দানৰ কথা শুনি আমাৰ গাৰ নোম ডাল ডাল হৈ শিয়ৰি উঠিল সেয়েহে মহাযজ্ঞৰ কথা বাদেই দিছিল পিছে পিছে কি দিজ্জবৰ ভাঙি কওক সকলো মই অতি অতিষ্ঠ হৈ পৰিছোঁ জল দেৱতা আছে হুংকাৰ তুলি সত্যৱত ৰজাইহে এই দান কৰিব পাৰিব সেয়েহে আমি কোনো বিলম্ব নকৰি এইখিনি পালোহি সেই দিজ্জবৰ আপোনালোকে যজ্ঞ আৰম্ভ কৰক মোৰ ৰাজ্যৰ উপকাৰৰ বাবে আপোনালোকে যজ্ঞ পাতিব গতিকে যি দানেই নহওক সকলোটি দান মই মুক্ত হস্তে কৰিম প্ৰদান প্ৰয়োজন হ'লে নিজৰ প্ৰাণো দিবলৈ প্ৰস্তুত আছোঁ মহাৰাজ দিজ্জবৰ আমি জানো আপুনি পৃথিৱীৰ এক জ্ঞানী মানিপুৰ আপুনি ধন সোণ ঐশ্বৰ্য বিভূতি লগতে নিজৰ প্ৰাণ দান দিবলৈও কণ্ঠাবোধ নকৰে কিন্তু মহাৰাজ আমি যি দান বিচাৰিছোঁ তাৰ ভিতৰত কিন্তু ইয়াৰ এটাও নপৰে সেয়েহে মহাৰাজ ৰৈ কিয় গ'ল দিজ্জবৰ ব্যক্ত কৰা আপোনালোকৰ মনৰ কথা সত্যৱতৰ অখাদ্য এই পৃথিৱীত নাই একো সেয়েহে মহাৰাজ দান দিবলৈ ওলোৱাৰ আগত আপুনি প্ৰতিজ্ঞাবদ্ধ হ'ব লাগিব হয় মহাৰাজ প্ৰতিজ্ঞাবদ্ধ মহাৰাজ ব্ৰাহ্মণৰ চাতুৰি আপুনি নিজকে নিজে পাহৰি নাযাব দেশৰ এই অমংগলৰ সময়ত আপুনি ভাবি চিন্তিহে প্ৰতিজ্ঞাবদ্ধ হ'ব লাগে নহ'লে বিপদত পৰি হাহাকাৰ কৰি ফুৰিব লাগিব মন্ত্ৰীবৰ মহাৰাজ ৰাজ্যৰ চাৰিওফালে ঘোৰ মহাপ্ৰলয়ে আগুৰি ধৰিছে বিপদ খণ্ডনৰ বাবে ঋষি মুনিসকলে যজ্ঞ পাতিব সত্যৱত দানী ৰজা বুলি ত্ৰিভু জগতৰ সকলো লোকেই জানে তেনে স্থলত মই ব্ৰাহ্মণসকলে কিমতে বিমুখ কৰোঁ মহাৰাজ আপুনি ভাবি চিন্তিহে প্ৰতিজ্ঞাবদ্ধ হয় মহাৰাজ আমাৰ যজ্ঞখন পাৰ হৈ গ'লে দানৰ কোনো প্ৰয়োজন নহ'ব আগতেই কৈছোঁ মহাৰাজ আমাৰ দানবোৰ ভয়াৱহ আমাৰ দানৰ কথা শুনি স্বৰ্গৰ দেৱতা মৰ্ত্যৰ মানৱ পাতালৰ বাসুখীয়ে পলাই পত্ৰং দিব আনকি বনৰ পশু পক্ষীয়েও নিজৰ মাত মাতিবলৈ পাহৰিব কি কোৱা বন্ধু এৰা দানৰ কথা শুনি মহাৰাজ অস্থিৰ হৈ পৰিছে সেয়েহে হয়তো প্ৰতিজ্ঞাবদ্ধ হ'ব পৰা নাই তেন্তে
তেন্তে আমি যাব পাৰোঁ। মিছাতে ইমান যুক্তি তৰ্ক অৱতাৰণা কৰিলোঁ। তেন্তে ব'লা বন্ধু, ব'লা। সেই দিব্যবৰ সত্যবত ইমান দুৰ্বল নহয় যে ব্ৰাহ্মণক বিমুখ কৰিব। মই কোনো দানলৈ আৰু প্ৰতিজ্ঞাবদ্ধ হ'বলৈ ভয় নকৰোঁ। তেন্তে প্ৰতিজ্ঞাবদ্ধ হওক, যাতে কোনো ক্ষণতে প্ৰতিজ্ঞা ভংগ কৰিব নোৱাৰে। মোক বাধা নিদিব মন্ত্ৰীবৰ। সেই দিব্যবৰ মই চন্দ্ৰ সূৰ্য সাক্ষী কৰি কৰিলোঁ প্ৰতিজ্ঞা। ৰাজ্যৰ ধন সোণ ঐশ্বৰ্যৰ বিভূতি সকলোতে মুক্ত মুখস্তে কৰিম প্ৰদান। যদি নিজৰ প্ৰাণো বিসৰ্জন দিব লাগে, তথাপিও মই মোৰ প্ৰতিজ্ঞা হাঁহি মুখে কৰিম প্ৰদান। ধন্য ধন্য মহাৰাজ। তেন্তে শুনক আমাৰ দানৰ কথা। এই যজ্ঞ সমাধা কৰিবলৈ হ'লে জল দেৱতাৰ নিৰ্দেশ ক্ৰমে এগৰাকী ৰাজগুণ নাৰীক জলত নিক্ষেপ কৰিব লাগিব। এগৰাকী নাৰী? হয় মহাৰাজ, এগৰাকী নাৰী। সেয়েহে আপোনাৰ ৰাজমহৰ খেক জলত নিক্ষেপ কৰিবলৈ ইয়াত পালোঁ। নাই ব্ৰাহ্মণ, নাই। এতিয়া নিজৰ প্ৰতিজ্ঞা পালন কৰি আমাক দান কৰক, তেহে আপোনাৰ প্ৰজাৰ সকলোৰে মংগল হ'ব। হে ব্ৰাহ্মণে কিয় মোক অৰ্থাই সাগৰত ডুবাই মাৰিব খুজিছে? ৰাজ্যৰ ৰাণীক জলত নিক্ষেপ কৰিবৰ বাবে দান দিব লাগে? নহয় ব্ৰাহ্মণে, এনে দানৰ ভিক্ষা নকৰিব মোক। যদিও মই প্ৰতিজ্ঞাবদ্ধ, তাৰ পৰিৱৰ্তে অন্য দান কৰক গ্ৰহণ। ৰাজ্যৰ ধন সোণ ঐশ্বৰ্যৰ বিভূতি সকলোবোৰ মুক্ত হস্তে কৰিম প্ৰদান। প্ৰয়োজনে হ'লে নিজ প্ৰাণো দিম। তথাপিও এই ৰাজ্যৰে ৰাণী মোৰ বুকুৰ মাজৰ পৰা নিনিব। ক্ষমা কৰক ব্ৰাহ্মণ। মহাৰাজ, আমাক অন্য দানৰ নাই প্ৰয়োজন। আপুনি প্ৰতিজ্ঞাবদ্ধ মহাৰাজ। যদি পাৰে আপোনাৰ প্ৰতিজ্ঞা ৰক্ষা কৰক, নহ'লে প্ৰতিজ্ঞা ভংগ কৰি আমাক বিদায় দিয়ক। মহাৰাজ, আপুনি ভাবি চিন্তিহে প্ৰতিজ্ঞাবদ্ধ হওক। এই দুজন ব্ৰাহ্মণ নহয়, কোনোবা দুৰ্দান্ত অসুৰ মায়া কৰি আপোনাক বিপদত পেলাব বিচাৰিছে। আজিলৈকে এনে দানৰ কথা মই কতোৱে শুনা নাই। আদেশ কৰক মহাৰাজ, তুৰন্তে ইহঁতক বন্দী কৰি থওক অন্ধকাৰ কাৰাগাৰত। মন্ত্ৰী, আমি ইমান দুৰ্বল ব্ৰাহ্মণ নহয়। আমিও অস্ত্ৰ পৰিচালনা কৰিব জানো। আৰু আপোনাৰ দৰে এজন বৃদ্ধ মন্ত্ৰীয়ে আমাক বন্দী কৰি ৰাখিব নোৱাৰে। মন্ত্ৰীবৰ, মহাৰাজ, আমাৰ সময় অতিবাহিত হৈ আহিছে। আপোনাৰ প্ৰতিজ্ঞা ৰক্ষা কৰিব নে নকৰে আমাক উত্তৰ লাগে। মহাৰাজে তোমালোকৰ প্ৰতিজ্ঞা ৰক্ষা কৰিব নোৱাৰে। মহাৰাজৰ হৈ মই শুনালো আদেশ। মহাৰাজে প্ৰতিজ্ঞা ভংগ কৰিছে। মহাৰাজ, মন্ত্ৰীৰ বাক্যই আপোনাৰ মত নেকি? সেই দিব্যবৰ, মই প্ৰতিজ্ঞাবদ্ধ। ৰজা মই সত্যবত প্ৰতিজ্ঞা ভংগ নকৰোঁ।
নকৰোঁ মন্ত্ৰী মহাৰাজ ৰাণীক ৰাজসভালৈ আনক গৈ মাতি মহাৰাজ মই ৰাণীক কেনেকৈ ৰাজসভালৈ মাতি আনো প্ৰশ্ন নকৰিব মন্ত্ৰীবৰ সত্যৱতৰ মহামন্ত্ৰী তুমি ৰজাৰে আদেশ নতশিৰে পালন কৰিবই লাগিব দুখ নকৰিবা মন্ত্ৰীবৰ সত্যৱতৰ ভাগ্য চক্ৰ আজি নিয়তিৰ কৰাল গাখত সোমাই অবাবতে দুখ কৈছে যাওক মন্ত্ৰীবৰ পলম নকৰিব ধন্য ধন্য ৰাজন তোমাৰ এই দানৰ কথা চিৰ যুগমীয়া হৈ ৰব এই ধৰাৰ বক্ষত পৃথিৱীত চন্দ্ৰ সূৰ্য যিমান দিন থাকিব তোমাৰ এই দানৰ মহিমা তিনিও লোকত অবিৰতভাৱে প্ৰচাৰ হ'ব ৰাজন অসময়ত যে মোক ৰাজসভালৈ মাতি পঠালে ৰাণী পদাৰ্থ ৰজাময় যিমান পাৰা সিমান মোক অভিশাপ দিয়া ৰাণী মহাপাতকী মই এই ৰাজ্যৰ ৰাজৰশ্মি আজি বিসৰ্জন দিবলৈ ওলাইছো ৰাণী যিমান পাৰা ইমান মোক অভিশাপ ভস্ম কৰা ৰাণী ৰাণী মহাৰাজে কথাষাৰ ক'বলৈ টান পাইছে গতিকে মই ভাগি পাতি কওঁ শুনা পৃথিৱীত আৰু কিছুদিনৰ পিছতেই মহাপ্ৰলয় আৰম্ভ হ'ব আৰু সেই মহাপ্ৰলয়ত পৃথিৱীক মহাসাগৰৰ পানীয়ে ডুবাই পেলাব সেয়েহে সাগৰৰ পাৰত এক মহাযজ্ঞ আৰম্ভ কৰিব খুজিছে কিন্তু মহাযজ্ঞ আৰম্ভ কৰিব খোজোতেই জল দেৱতাই উচ্চাৰণ কৰিলে যে এগৰাকী ৰাজমহৰ্ষি সুলক্ষিনী নাৰীক জলত নিক্ষেপ কৰিলেহে যজ্ঞ আৰম্ভ কৰিব দিব সেয়েহে মহাৰাজৰ ওচৰত ৰাজ্যৰ ৰাণীক দান ভিক্ষা মাগিলোঁ আৰু ৰজাই দান দিয়াৰ প্ৰতিশ্ৰুতি দি প্ৰতিজ্ঞাত আবদ্ধ স্বামী আপুনি যদি প্ৰতিজ্ঞা কৰি মোক বিসৰ্জন দিবলৈ ওলাইছে মই আপোনাৰ প্ৰতিজ্ঞা ভংগ কৰি ঘোৰ মহাপাপত লিপ্ত হ'বলৈ নিদিওঁ দুখ নকৰিব স্বামী মোৰ প্ৰতি নিয়তে এনে বিধান মানিবই লাগিব আপুনি প্ৰতিজ্ঞাবদ্ধ প্ৰতিজ্ঞা কেতিয়াও ভংগ কৰিব নোৱাৰে মহাৰাজ আমাৰ সময় অতিবাহিত হৈ আহিছে সোনকালে আমাক দান দি বিদায় কৰক নহ'লে এই ব্ৰহ্মণে ব্ৰহ্মহাপ কৰিব প্ৰদান শান্ত হওক দ্বিজবৰ ব্ৰহ্মহাপৰ কোনো নাই প্ৰয়োজন মহাৰাজ যেতিয়া প্ৰতিজ্ঞাবদ্ধ মহাৰাজৰ মোৰ ওপৰত কোনো চৰ্ত নাই মোক লৈ বলক পঞ্চী ডাঙৰীয়া মহাৰাজক আপোনাৰ ওচৰত অৰ্পণ কৰিলোঁ ৰাণী ওলাই মোৰ মুখৰ মাত এই ৰাজ্যৰ ৰাজলক্ষ্মী যেতিয়াই ৰাজ্যৰ পৰা
নিশ্চয় নিশ্চয় ৰাজ্যত ঘোৰ অমংগলে ঘেৰি ধৰিব। অমংগল নহয় মঞ্জিলা মাৰিয়া, নিশ্চয় ৰাজ্যলৈ শান্তি ঘূৰি আহিব। অনাবৃষ্টি মাৰি মৰম সকলো দূৰ হ'ব। পলক ব্ৰাহ্মণ পলক কৰা নাই প্ৰয়োজন। ৰাণী, মহাৰাজো আমাৰ লগত যাব লাগিব। তেওঁ নিজ হাতে ফুল চন্দন পিন্ধাই জলক দান কৰিব লাগিব। আমি কেৱল মন্ত্ৰ পাঠহে কৰিম। নোৱাৰো নোৱাৰো ব্ৰাহ্মণে নিজে হাতেৰে নিজ পত্নীকে জল দেৱতাকে অৰ্পণ কৰিব নোৱাৰো মই। স্বামী কাতৰ হ'ব, ধৈৰ্য ধৰক, ধীৰ স্থিৰ হৈ সত্যৰ মহিমা দেখাওক। মন্ত্ৰী ডাঙৰীয়া, মহাৰাজ, সত্যৱতাৰে ভাগ্য চক্ৰত নিয়তিৰ কৰাল কাষত সোমাই পৰিলে। ৰাণীৰ লগতে মোৰো নিশ্চয় মৃত্যু হ'ব। গতিকে আজিৰ পৰা এই ৰাজ্যৰ ভাৰ আপোনাৰ হাতত অৰ্পণ কৰিলো। নাই মহাৰাজ, এনে বিপদৰ সময়ত আপোনাক এৰিব নোৱাৰো। আপোনাৰ অবিহনে মই এই ৰাজ্যত থাকি কি কৰিম? ময়ো যাওঁ আপোনাৰ লগতে। মহাৰাজ, বৰ পলম হৈছে, যাত্ৰা আৰম্ভ কৰিব লাগে। বলক দ্বিজবৰ যজ্ঞভূমিলৈ, বলক স্বামী। বলক ৰাণী। লগে চলে হইত ব্ৰত যেন অমৃত পাই সঙ্গে চলে হইত ব্ৰত চলি যায় হইত ব্ৰত কৰি বাক স্নান বিষ্ণু পৰম ভক্ত জন
প্ৰণাম মোক যে এই মহাপ্ৰলয় সংকটৰ পৰা ৰক্ষা কৰে যেন সেই জগত গুৰু ব্ৰহ্মা বিষ্ণু মহেশ্বৰ মোৰ কোটি কোটি প্ৰণাম কৰক গ্ৰহণ মোক ধন সোণ ঐশ্বৰ্যৰ বিভূতি একোকেই নালাগে লাগে মাথো আপোনালোকৰ সেৱা ও হরি ও হইত ব্রত রাজা কদে খাইলা মায়া নধরিলে সমুদ্রে তো মার জলৰ মাৰত মই ইমান ডাঙৰ মৎস্য কোনোদিনে দৰ্শন হোৱাই নাই এয়া মৎস্য হ'বই নোৱাৰে নিশ্চয় প্ৰভু নাৰায়ণে এই ৰূপ ধাৰণ কৰি মোক চালনা কৰিছে হে প্ৰভু দাস ৰক্ষা কৰা দাসক তোমাৰ নমো নমো নাৰায়ণ অগতিৰ গতি সংকটত দেখা দিয়া তুমি লক্ষ্মী পতি তুমি ব্ৰহ্মা মহেশ্বৰ চৰাচৰ জগতৰ তুমি হে আপুনি প্ৰকৃততে মাছ নহয় মই আজিলৈকে মৎস্য ইমান ভয়ংকৰ ৰূপত নাই দেখা মই জানিব পাৰিছোঁ আপুনি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ এই তিনিওজনৰে এজন মহাপ্ৰলয়ৰ আগমুহূৰ্তত মোক আৰু কিমান বাৰে পৰীক্ষা কৰে হে প্ৰভু দয়াময় মোক আপোনাৰ পৰিচয় দি মোৰ জীৱন সাৰ্থক কৰক যদি আপুনি প্ৰকৃততে কোনোবা দৈত্য তেন্তে মোক ভক্ষণ কৰক হে মহান জ্ঞানী রাজা সত্যব্রত তোমাকে আমি আকৌ পরীক্ষা করি আমি বিষ্ণু প্ৰভু কিয় আপুনি মৎস্য ৰূপ ধাৰণ কৰিবলগীয়া হ'ল শুনা রাজা সত্যব্রত আজি কাল রাত্রি আজি শেষ রাতে মহাপ্রলয় আরম্ভ হবে সাগরের পানিয়ে গোটেই পৃথিবী ডুবাই পেলাব পৃথিবীত তোমার বাদে আর কোনো জীয়াই নাথাকে
হয়দত্তক লক্ষ্মীয়ে সৃজন কৰি আমাৰ সৃষ্টি নষ্ট কৰিব বিচাৰিছে সি ইতিমধ্যে চাৰিবেদ হৰণ কৰি আনিছে মহাপ্ৰলয়ৰ সময়ত সি পানীত ডুব মাৰি থাকে তাক তাৰ একেই আকৃতিৰ প্ৰাণীয়েহে বধ কৰিব পাৰে সেয়ে আমি তাক তাৰ ৰূপ ধৰি নিধন কৰি পুনৰ মৎস্য ৰূপ ধাৰণ কৰি চাৰিবেদ উদ্ধাৰ কৰি এই মহাপ্ৰলয়ত আমি কিদৰে জীয়াই থাকিম প্ৰভু ৰাজা সত্য মহাপ্ৰলয় আৰম্ভ হোৱাৰ আগে আগে তোমাৰ কাষলৈ এখন ডাঙৰ নৌকা পঠিয়াই তাতে তোমালোকে সকলো তৰু তৃণ পশু পক্ষী যি পোৱা পিছৰ কল্পত স্বজন কৰিবৰ কাৰণে নৌকাত তুলি এই মহাপ্ৰলয়ৰ 7 দিন 7 ৰাতি থাকিব আমি হয়দত্তকে বধ কৰি তোমালোকৰ ওচৰলৈ আমাৰ মূৰৰ ওপৰত এটা শিং দেখিবা তেতিয়াই তোমালোকৰ নৌকা বাহুকিয়ে আমাৰ শিঙৰ সৈতে মেৰাই ধৰিব 7 দিনৰ পাছত পৃথিৱী শান্ত হ'ব তাৰ পাছত তুমি আমি প্ৰত্যেকেই নিজ নিজ কৰ্তব্যত অগ্ৰসৰ হ'ব লাগিব যোৱা ৰাজা নকৰিবা সংশয় বিপদত নহয় তোমাৰ বহুকালে ভয় বিপদ হ'লেই তুমি আমাৰ কৰিবা স্মৰণ আমি তোমাক উদ্ধাৰ কৰিম ময়ো যাওঁ এবে নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ এয়াই সোণালী সুযোগ ভীষণ গৰ্জন কৰি সাগৰৰ পানী আহিবলৈ ধৰিছে যেনে তেনে এই চাৰিবেদ ৰাখিবই লাগিব যাওঁ মই এই বেদ খাস্থ সাগৰৰ গোপন স্থানত লুকুৱাই ৰাখোগৈ
নকৰিবি পলম তোক পথবৰ বাবে আজি মই লৈছো অৱদান চাৰিবেতে মোৰ হাতে পৰৰ নতো আদি তোৰ মিলিব মৰণ
यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानं धर्मस्य तदात्मनां सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्म संस्थापनार्थाय सम्भवामि युगे युगे सम्भवामि युगे युगे सम्भवामि युगे युगे सम्भवामि युगे युगे इति राग कल्याण ताल हलमान जय जय नारायण पूर्ण ब्रह्म सनातन पूर्ण ब्रह्म सनातन भगतर अभय पद भगतर अभय पद तुमी स्रजा तुमी पाला भगतक रक्षा करा तुमी स्रजा तुमी पाला भगतक रक्षा करा तुमी बिने आसे कोन तुमी बिने आसे कोन अपराध विनाशन तजु नाम नारायण तजु नाम नारायण जानि नामे पखिलु हरणे अनगति नाहि केमरणे अपराध क्षमा करि तुमी दयाशील हरि अपराध क्षमा करि तुमी दयाशील हरि मोक रक्षा करिओ शरणे मोक रक्षा करिओ शरण